নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোকক ভক্তি জ্ঞান টক্সৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ মই স্বাগতম জনাইছোঁ আমাৰ চেনেলটিলৈ যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে এনেকুৱা জ্ঞানমূলক ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ পালন কৰোতা বিষ্ণু সংসাৰ কৰোতা শিৱ আৰু সৃষ্টিকৰ্তা ব্ৰহ্মা এই তিনিজনৰ ভিতৰত বিশ্বব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে সকলো সৃষ্টি কৰিলে কিন্তু তেওঁ নিজৰ সৃষ্টি কৰ্মত অহংকাৰ দেখুৱাইছিল এক কথাত ক'বলৈ গ'লে পূজা সিজনক কৰা হয় যিজনৰ অন্তৰত কেৱল দয়া কৰুণা আৰু ভক্তিৰস হৈ থাকে এদিন ভগৱান বিষ্ণুৱে ব্ৰহ্মাৰ অহংকাৰৰ পৰীক্ষা ল'বলৈ তেওঁ এটি ব্ৰহ্মাদেৱক পৰীক্ষা লৈছিল কিন্তু ব্ৰহ্মাদেৱে অহংকাৰতেই মগ্ন হৈ থাকিল ভগৱান বিষ্ণুক চিনি নাপালে এইকাৰণে ব্ৰহ্মাদেৱক দেৱতা মনুষ্যসকলে পূজা নকৰে কিছুমান পুৰাণত কোৱা হৈছে ব্ৰহ্মাই নিজৰ জীয়ৰী সৰস্বতীকো এক বিশেষ ঘটনাৰ বাবে কষ্ট দিছিল তেতিয়া দেৱী সৰস্বতীয়ে সেই কষ্ট সহিব নোৱাৰে পিতৃ ব্ৰহ্মাদেৱক কৈছিল তোমাৰ পূজা পাই নোহোৱা হ'ব পৃথিৱীৰ নীতি অনুসৰি বিষ্ণু শিৱ দুয়ো দেৱতাই সংসাৰ আৰু পালন কৰে সেয়েহে তেওঁলোকৰ ভক্তি সহজে পায় কিন্তু সৃষ্টিকৰ্তা ব্ৰহ্মাক নিতৌ পূজা কৰিলে নতুন সৃষ্টিৰ বাসনা অহংকাৰ কামনা আদি বৃদ্ধি পায় সেয়েহে ধৰ্মীয় নীতিৰে ব্ৰহ্মাদেৱক পূজা কৰা নহয় ভাৰতবৰ্ষৰ ৰাজস্থানত ব্ৰহ্মাদেৱৰ এটি মন্দিৰ আছে আৰু আন আন ঠাইবোৰত পাই ব্ৰহ্মাৰ মন্দিৰ নাই সেইকাৰণে পালন কৰোতা বিষ্ণু আৰু সংসাৰ কৰোতা শিৱক পূজা কৰা হয় আৰু বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱক পূজা কৰা নহয় ধন্যবাদ প্ৰিয় বন্ধুসকল আপোনালোকে যদি এই ভিডিঅ'টোৰ পৰা কিছু কথা জানিব পাৰিলে তেনেহ'লে আমাৰ ভিডিঅ'টোৰ তলত এটি কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটি প্ৰথমবাৰলৈ যদি ভিজিট কৰিছে এনেকুৱা জ্ঞানমূলক ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ